বিহু স্থলীত আহি কেনেকুৱা লাগিছে আপোনাক? প্ৰথমতে সকলোকে মোৰ ফালৰ পৰা চিনি নাচাওঁ আৰু আজি বৰমহৰাত আহি পেলাই মানে নিজৰ গাঁৱৰ মানে অনুভৱ হৈ আছে, নিজৰ পৰিয়ালৰ অনুভৱ হৈ আছে আৰু যিহেতু মই মানে অতি মানে সুখী যে মানে আমাৰ মানে গোটেই ইয়াত মানে ৰাভা মানে অঞ্চলৰ মানুহৰ লগত গোটেই আমাৰ গাৰো মানে সমাজৰ মানে জনগোষ্ঠীৰ মানুহসকলেও আছে। তাৰ লগত আমাৰ গাৰো হিলছৰ বহুত মানে জনপ্ৰিয় মানে চেলিব্ৰিটি আৰ্টিষ্ট ৰেপাৰ আমাৰ লগত আছে, তেওঁ ৰেপাৰ গাৰ্লু ৰাজা আৰু তাৰ লগত আমাৰ মৰমৰ আমাৰ দাদা এজন আৰু এজন আছে। তো এই দাদাজন তেওঁ বহুত ভাল ছিংগাৰ, তেওঁ নিজে অৰ্গেনাইজাৰ আমাৰ হৰ্ষজিৎ দাদা, তেওঁ আহিছে, তেওঁ একেলগতে গান গাব, আমি চবে একেলগতে গান গাম। তো মানে এটা ভাল পৰিৱেশ, ইমান মৰম লগা পৰিৱেশ, বহুত ভাল লাগিছে। আচ্ছা দাদা, আমাৰ এনে ঘৰ আৰু সম্পূৰ্ণ এড্ৰেছটো জনাব নেকি আপুনি? ঠিক আছে, এনেই মোৰ আমাৰ দেউতাৰ যদি মই কথা কওঁ আমাৰ যোৰহাট মৰিয়ণী দুৱাৰ, কিন্তু আমি আগৰ পৰাই মোৰ জন্মস্থান মোৰ গাৰো হিলছত, তো গাৰো পাহাৰৰ ওচৰতে মই উইলিয়াম নগৰত মই জন্ম হৈছোঁ আৰু মই থাকোঁ টুৰা। কিন্তু যিহেতু আমাৰ মানে কৰ্ম ব্যৱসায় আমাৰ বিজনেছ আমাৰ মিউজিকৰ কাম গোটেই মানে ছিজনৰ টাইমত আমি গুৱাহাটীত আহিব লগা হয় বিহুৰ সময়ত। এতিয়া বৰ্তমান বিহুত আছোঁ, বিহুত গুৱাহাটীত আছোঁ। তো তাৰ লগত এতিয়া বৰ্তমান আমাৰ নাম আহিব পাৰে নাম আহিলে দাদা, আমাৰ তেনেকৈ আৰু নতুন গীত কিবা আহিব লগা আছে নেকি? নতুন গীত বুলি কওঁতে এতিয়া বৰ্তমান আমাৰ আই লাভ ইউ বোলা এটা নতুন এটা গান, এটা গাৰু গান আহি আছে। তাৰ লগত মানে বুকুৰে নিজানত বোলা এটা অসমীয়া গান আহি আছে। তাৰপিছত প্ৰায় 4-5টামান গান আছে, সেইখিনি আপোনাৰ মানে ৰিলিজ হ'ব, কাম কৰি আছোঁ, আমি গান কম্পোজো কৰি আছোঁ লগতে আহিব ৰিলিজ হ'ব। আচ্ছা, এনেই আমাৰ যেনেকৈ জাতি জনগোষ্ঠীৰ গীত বা লগতে এনেকৈ গাৰো ৰাভা তেনেকৈ গীত আমাৰ ট্ৰাইবেলসকলৰ এতিয়ালৈকে কেইটামান গালে ইত্যাদি ইত্যাদি কিমানমান আছে? ক'ব যদি যাওঁ আমাৰ এজন কোচ আৰু মই মই ক'বলৈ যদি যাওঁ মই মিউজিক কৰা হিচাপে মই প্ৰায় মানে 1,000-1,500-2,000 মানে মই মোৰ হিচাপ নাই। মই বহুত আগৰ পৰা মই মিউজিক কৰি আহিছোঁ, যেতিয়া মই মানে স্কুলত আছিলোঁ তেতিয়াৰ পৰা মই মিউজিক কৰা ষ্টাৰ্ট কৰিছোঁ। মোৰ প্ৰথম মানে কোচ মই মিউজিক ষ্টাৰ্ট কৰিলোঁ, তাৰপিছত মই গাৰো গান ষ্টাৰ্ট কৰিলোঁ, কৰি আজিৰ ডেটত মানে মই বহুত গান গাৰো হাজং কোচ অসমীয়া তাৰপিছত বিভিন্ন ভাষাৰ, আনকি মই কাৰ্বি, মই এতিয়া ৰাভাটো মই কাম কৰি আছোঁ ৰাভা ভাষাত। তো মই বহুত কিছুমান কাম কৰিছোঁ। আজি যিটো নেকি বৰমহৰাত যিটো নেকি সাংস্কৃতিক সন্ধিয়া হিচাপে আপোনালোকক নিমন্ত্ৰণ হিচাপে আপোনাক শিল্পী হিচাপে মাতিছে, তো আজি কি গীত আপোনালোকে প্ৰথম মানে মানে গীত পৰিৱেশন কৰিব সেইটো অকণমান ক'ব? যিহেতু মানে বিশ্ব বা বিহুৰ পৰিৱেশ, তো বিহুৰ হিচাপে আমি প্ৰথমতে বিহু গীতেৰে আমি আৰম্ভ কৰিম আমাৰ অনুষ্ঠানটো আৰু তাৰপিছত মানে ৰাইজৰ যি মানে অনুৰোধ বা যি ৰিকুৱেষ্ট কৰে ৰাইজে যি গান ভাল পায় তেওঁলোকে আমেজ পোৱা হিচাপে আমি সেই গানকেইটা এটাৰ পিছত এটা গান গাই গৈ থাকিম। আমাৰ অনুষ্ঠান তেনেকৈ আগবঢ়াই দিম। থেংক ইউ ভেৰি মাছ।